নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মান্যা কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছো আৰু আজি লৈ আহিছো এটা নতুন ধৰণৰ ৰেচিপি আপোনালোকৰ মাজত দেখুৱাম বুলি আৰু একেবাৰে সহজ ৰেচিপিৰ নামটো হৈছে ভেদাইলতা নৰসিংহ আৰু মানিমুনিৰ সৈতে মাছৰ জোল আৰু ভেদাইলতা মানিমুনি নৰসিংহৰে বৰ কেনেকৈনো মই ভিডিঅ'টো বনাও কেনেকৈনো মই ৰেচিপি দুটা বনাও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো তো আহকচোন ভিডিঅ'টো শেষলৈকে চাব আৰু প্ৰথমতে দেখুৱাইছো এয়া লৈছো কেইটামান নৰসিংহৰ পাত কুমলীয়া নৰসিংহৰ পাত ভালদৰে ধুই লৈছো মই ঠাৰিৰ পৰা আঁতৰাই আৰু এইকেইডাল লৈছো মানিমুনি সৰু মানিমুনি ভালদৰে ধুই লৈছো দেই ভালদৰে ধুই মেলি এনেকৈ লৈছো আৰু এইকেইটা লৈছো ভেদাইলতাৰ পাত ভেদাইলতাখিনি ভালদৰে ধুই লৈছো এই পানীৰ সৈতে আছে চৰিয়াটোত আৰু কেইফুটামান লৈছো এয়া নহৰু আৰু গোটেইখিনি মই এতিয়া এটা মিক্সাৰ বাটিত ভৰাই ল'ম একেবাৰে মিক্স কৰি এটা পেষ্ট টাইপত বনাই ল'ম এয়া চাওকচোন এটা মিক্সাৰ বাটিলৈ এনেধৰণে ভৰাই লৈছো এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু এইকেইটা লৈছো কাৱৈ মাছ এইকেইটা ভালদৰে বাছি ইয়াৰ পৰা পেটুখিনি উলিয়াই ভালদৰে ধুই লৈছো এয়া চাওকচোন এতিয়া মই এইকেইটা ফ্ৰাই কৰি ল'ম আৰু এয়া মই কেৰাহীখন গেছত উঠাই লৈছিলো এতিয়া এখন কেৰাহীখন গৰম হৈ গৈছে ইয়াতে মই এতিয়া দি দিম মিঠাতেল আৰু তেলখিনি গৰম হ'বলৈ দিম আৰু তেল গৰম হৈ গৈছে এতিয়া মই ইয়াতে দি দিম অকণমান হালধি আৰু দি দিম অকণমান নিমখ আৰু এতিয়া কাৱৈ মাছকেইটা ফ্ৰাই কৰি ল'ম এইকেইটা মই সম্পূৰ্ণ ফ্ৰাই হ'বলৈ নিদিওঁ 80% মান ফ্ৰাই কৰি ল'ম আৰু এয়া চাওকচোন কাৱৈ মাছকেইটা ফ্ৰাই কৰা হৈ গৈছে মই আপোনালোকক কৈছিলো মই 80% মানে ফ্ৰাই কৰি ল'ম এয়া চাওকচোন আৰু এখন প্লেটলৈ এনেধৰণে উঠাই লৈছো আৰু এইখিনি তেলতে এতিয়া মই বেলেগকৈ আকৌ তেল নিদিওঁ চাওকচোন এয়া এইকণ তেলতে ইয়াতে অলৰেডি হালধি আৰু নিমখখিনি আছিলে যিহেতু সেয়েহে অলপ গেট বহি যোৱাৰ দৰে দেখা গৈছে কিন্তু এইখিনি বেলেগ একো নহয় ইয়াতে মই এতিয়া দি দিম অকণমান কুটা নহৰু বেলেগ মছলাৰ মই ব্যৱহাৰ নকৰোঁ আপোনালোকে যিসকলে মছলা ব্যৱহাৰ কৰি খাব বিচাৰে তো খাব পাৰে কিন্তু মই একেবাৰে থলুৱা ষ্টাইলেৰে আমাৰ অসমীয়া ষ্টাইলেৰে বনাই খাই বেছি ভাল পাওঁ যিহেতু আৰু সেয়েহে ইয়াতে মই এতিয়া অকণ হালধি দিছোঁ আৰু ইয়াতে মই দি দিম এতিয়া ভেদাইলতা পিছি লোৱা ভেদাইলতাখিনি ইয়াত যিহেতু সকলো মিক্স হৈ আছিলে ভেদাইলতা মানিমুনি চাওকচোন এনেধৰণেৰে অকণমান লৰাই দিছোঁ আৰু ইয়াতে মই এতিয়া পানী এড কৰি দিম অলপমান নিজৰ জোখেৰে আপোনালোকে কিমানকণ জোল বনাব বিচাৰে সিমানটো জোখেৰে পানীখিনি এড কৰিলেই হ'ব আৰু এয়া অকণমান উতলিবলৈ আৰম্ভ কৰিছে ইয়াতে মই এতিয়া দি দিম নিমখ যিহেতু মই মাছকেইটা ফ্ৰাই কৰোঁতে অকণমান দিছিলোঁ এতিয়া মই জোখেৰে নিমখকণ দি দিছোঁ আকৌ মই এইখিনি ভালদৰে উতল আহিবলৈ দিম আৰু এয়া চাওকচোন উতল আহিবলৈ আৰম্ভ কৰিছে ইয়াতে মই এতিয়া দি দিম কাৱৈ মাছকেইটা অকণমান লৰাই দিছোঁ মই গেছটো একেবাৰে ল' কৰি ৰাখিছোঁ লৰাই দিছোঁ এতিয়া আকৌ মই তেনেকৈ ল' ফ্লেমতে ভালদৰে উতল আহিবলৈ দিম আৰু এয়া চাওকচোন জোলখিনি কিমান ধুনীয়াকৈ উতলিছে আৰু এইখিনি মই কাঢ়ি ল'ম এতিয়া চাওকচোন ইয়াৰ গোন্ধটোৱে সুকীয়া আৰু এয়া চাওকচোন মই তাৰে অকণমান পিছা ৰাখিছিলোঁ আপোনালোকক দেখুৱাম বুলি শেষত প্ৰথমতে মই ৰাখিম বুলি নক'লোঁ আপোনালোকক কিন্তু ইয়াৰ পিছা অকণমান মই এক্সট্ৰাকৈ ইয়াতে ৰাখি দিছিলোঁ আৰু এইখিনি মই এতিয়া আপোনালোকক বৰ বনাই দেখুৱাম আৰু ইয়াতে মই এতিয়া দি দিম মই কুটি লৈছিলোঁ পিঁয়াজ এনেধৰণেৰে সৰু সৰুকৈ ইয়াতে দি দিম আৰু ইয়াতে এতিয়া দি দিম অকণমান নহৰু কুটা মই এনেধৰণে নহৰু অকণমান কাটি লৈছিলোঁ ইয়াতে দিছোঁ আৰু অকণমান দিছোঁ এয়া মান ধনিয়া কুটি লোৱা আৰু অকণমান দিছোঁ জলকীয়া আৰু দি দিম নিমখ আৰু মিক্স কৰি ল'ম আৰু ইয়াতে দি দিম অকণমান এতিয়া বেচন গোটেইখিনি একেলগতে নিদিওঁ ফাৰ্ষ্টতে অকণমান ভালকৈ সানি ল'ম আৰু অকণমান দিম ভালদৰে এইখিনি মিক্স কৰি ল'ম আৰু এয়া তেলখিনি গৰম হৈ গৈছে ইয়াতে মই এতিয়া দি দিম বৰকেইটা এনেধৰণে দি যাম ইয়াত যদি ইয়াতকৈ ডাঙৰকৈ দিব বিচাৰে ডাঙৰকৈ দিব পাৰে আৰু এইবিলাক সদায় ল' ফ্লেমত বনালে বেছি ভাল গেছটো হাই কৰি নল'ব এইকেইটা মই এনেধৰণে লুটিয়াই ল'লোঁ চাওকচোন এতিয়া ঠিক তেনেধৰণেৰে ইটো লুটিটো মই তেনেধৰণে হ'বলৈ দিম তাৰপিছতে মই এইকেইটা প্লেটলৈ লৈ ল'ম
আৰু এইকেইটা মই প্ৰায় 2 মিনিটমান ল' ফ্লেমতে বনাই ল'ম, ফ্ৰাই কৰি ল'ম। তাৰপিছতে মই এখন প্লেটলৈ কাঢ়ি ল'ম। আৰু এয়া চাওকচোন, মই বনালোঁ আজি মাছৰ জোল, কাৱৈ মাছৰ জোল, মানিমুনি, ভেদাইলতা আৰু নৰসিংহৰ সৈতে। আৰু সেইখিনি একেখিনিকে আকৌ মই অকণমান আপোনালোকক বৰ বনাই দেখুৱালোঁ। আৰু একেবাৰে সহজ, হয়তো বহুতেই ঘৰত বনাইছে, কিন্তু মই যিহেতু এনেধৰণে খাই ভাল পাওঁ আৰু মই বনাওঁ, সেয়েহে আপোনালোকেও যেন ঘৰত বনাই খায় তাৰ বাবে মই ভিডিঅ'টো আপোনালোকক বনাই দেখুৱাইছোঁ। আৰু আপোনালোকে ঘৰত বনাই চাবচোন। আৰু এনেধৰণে ল'ৰা ছোৱালীৰ লগতে সকলোকে খুৱাব পৰাকৈ এইখিনি বনাইছোঁ। আৰু ইয়াত কোনো ধৰণৰ মছলাৰ ব্যৱহাৰ কৰা নাই, একেবাৰে ঘৰুৱা পদ্ধতিৰে, একেবাৰে অসমীয়া ষ্টাইলেৰে বনাই দেখুৱালোঁ। আৰু মোক কমেণ্ট কৰি জনাব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে মোৰ ভিডিঅ'টো চাই ভাল পায় তেওঁলোকে আপোনালোকৰ ফ্ৰেণ্ডছসকলৰ মাজতো শ্বেয়াৰ কৰিব বুলিও মই আশা ৰাখিলোঁ। ধন্যবাদ।